ভাৰতীয় শ্বেয়াৰ বজাৰত অভিলেখ উত্থান নমস্কাৰ স্বাগতম জনাইছোঁ বাতৰিলৈ এই মুহূৰ্তত আমি এই খবৰটোৰ সৈতে বাতৰি আৰম্ভ কৰিম ষ্টুডিঅ'ত মই গীতাশ্ৰী ভাৰতীয় শ্বেয়াৰ বজাৰত এতিয়া অভিলেখ উত্থান সৰ্বকালৰ উচ্চতাৰ অভিলেখ ভংগ কৰি চেঞ্চেক্স দুহেজাৰ পইণ্ট বৃদ্ধিৰ গ্ৰীণ কেলেণ্ডাৰেৰে আজি পুৱা গ্ৰীণ কেণ্ডেলেৰে আজি পুৱা বজাৰ মুকলি কৰিছে অভিলেখ ৰচি ছেনচেক্সে স্পৰ্শ কৰিলে ছয়সত্তৰ হাজাৰ সাতশ আঠত্ৰিছ দশমিক আঠ ন পইণ্ট নিফটিৰো তেইছ হাজাৰ তিনিশ সাতত্ৰিছ দশমিক সাত উইণ্ড স্পৰ্শৰে শব্দকালৰ অভিলেখ ভংগ কৰিছে ছেনচেক্স নিফটি আৰু নিফটি ফিফটি দুয়োটা সূচাংশ আচলতে তিনিশ তিনি শতাংশ উত্থানেৰে আজি বজাৰ মুকলি হৈছে ফলাফলৰ এদিন পূৰ্বে শ্বেয়াৰ বজাৰত এনে এটা অভূতপূৰ্ব উত্থান দেখিবলৈ পোৱা গৈছে এক্সিট প'লৰ ফলাফল ঘোষণাৰ পিছতে শ্বেয়াৰ বজাৰৰ এই উত্থান দেখা গৈছে পুনৰবাৰ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পূৰ্বানুমানৰ পিছতে শ্বেয়াৰ বজাৰ উৰ্ধগামী হোৱা পৰিলক্ষিত হৈছে আৰু প্ৰায়বোৰ এক্সিট প'লে এন ডি এ যিহেতু তিনিশ ষাঠিৰৰো অধিক আসন দিয়াৰ পিছে পিছত পিছতে এতিয়া বৰ্তমান প্ৰধানমন্ত্ৰী মোদী পুনৰবাৰ প্ৰধানমন্ত্ৰী তথা দেশত পুনৰবাৰ এখন সুস্থিৰ চৰকাৰ হোৱাৰ অনুমানৰ বাবে আচলতে শ্বেয়াৰ বজাৰৰ এই এক দৃশ্য দেখা গৈছে শ্বেয়াৰ বজাৰত এই উত্থান হোৱা বুলি বিশেষজ্ঞই প্ৰকাশ কৰিছে ছেন্সেক্স নিফটি ফিফটিৰ সমান্তৰালকৈ বিভিন্ন খণ্ডৰ তেৰটাকৈ সুচাংকো দীঘলীয়া গ্ৰীণ কেণ্ডেলেৰে মুকলি কৰা হৈছে মুকলি হৈছে নিফটি এনাৰ্জি নিফ্টি পি এছ ইউ বেংক নিফ্টি ৰিয়েলটি চাৰিৰ পৰা পাঁচ শতাংশ বৃদ্ধিৰে মুকলি হৈছে একেদৰে নিফ্টি ফাৰ্মা নিফ হেলথ কেয়ারো এক দশমিক দুই শতাংশ বৃদ্ধি মুক্তি হয়েছে বিএসি স্মল কেপৰ সূচাঙ্ক দুই শতাংশ বৃদ্ধি মুক্তি হয়েছে পুনের জু ভারতীয় শেয়ার বজার অভিলেখ উত্থান সর্বকালের উচ্চতার অভিলেখ ভঙ্গ করেছে্স দু হাজার পয়েন্ট বৃদ্ধি গ্রীন কেন্দেলে আজি পুয়া বজার মুক্তি হয়েছে হয় ফৰে তেওঁলোকৰ ভালেখিনি শ্বৰ্ট পজিশ্যন বা চেল পজিশ্যন বিল্ডআপ কৰা আছিলে তাৰ কাৰণে আজি যেতিয়া তেওঁলোকৰ শ্বৰ্ট কভাৰিং এটা ৰেলী হৈছে শ্বৰ্ট কভাৰিং ৰেলীত ভালেখিনি আজি বজাৰ গেইন কৰিছে আপুনি যদি চাই অলমষ্ট আজি আহ নিফটিৰ এতিয়া তিনি পাৰ্চেণ্ট ওপৰত চলি আছে বজাৰ আৰু ৰাতিপুৱা যোনটো আহ গিফ্ট নিফটি হয় যাৰ পৰা আমি ইণ্ডিকেট কৰো গিফ্ট নিফ্টি অলমষ্ট হাজাৰখন মান পজিটিভ চলি আছিলে তো বজাৰ যেতিয়া আদিব পৰা যেতিয়া এতিয়া পজিটিভ টেট এটা অপেন হোৱাৰ পিছত বৰ্তমান বজাৰ ফ্লেট হৈ আছে কাৰণ কাৰণটো কি হয় যদিও বজাৰ পজিটিভ লক্ষণত আছে তথাপি কিন্তু বজাৰখন এতিয়া অলপ অভাৰ ভেলুয়েশ্যন বা অভাৰ ভেলুড চিনাৰি চলি আছে যদি আজি চাওঁ আমাৰ ভাৰতৰ যদি গোটেই বজাৰৰ মাৰ্কেট কেপিটেলাইজেশ্যন চাওঁ চাৰিশ দহ লাখ কোটি টকা মান হৈ আছে আৰু ইফালে আমাৰ জি ডি পি ৰাউণ্ড তিনিশ টকা আমাৰ জি ডি পিতকে অলমষ্ট ওৱান ফৰ্টি ফাইভ পাৰ্চেণ্ট বেছি চলি আছে ত' এইটো মই মই এটা কওঁ এইটো মই ইলেকশ্যন ৰিভেন লৈ পেলাই বহুতে ইনভেষ্টেণ্ট নকৰে কাৰণ চাওক আজি যোনটো গেপআপ হৈছিলে এইটো আন এক্সপেক্টেড হৈছিলে কাৰণ ফ্ৰাইডে বজাৰখন ডাউন আছিলে ছাডেনলি বজাৰখন যিটো এপত খুলিছে বহুত মানে চাগে পৰিচয় অলৰেডি বাই পৰিচয়ন কৰি থৈছিলে তেওঁলোকৰ কাৰণে লাভাম্বিত হৈছে কিন্তু কোনোবাই যদি ইয়াত বাই কৰিবলৈ যায় এইটো এৰিয়াত অলপ ৰৈ যোৱা ভাল কাৰণ আগতে আমি সদায় দেখিছো যে যোনটো ৰিজাল্ট ৰিজাল্টটো যোনটো আমি এক্সপেক্ট কৰিছো অলমষ্ট ডিছকাউণ্ট হ'ব গৈছেগে আহ ত' কালি যদি ৰিজাল্ট কিবা কাৰণে যদি অলপ আহ চেঞ্জেছ আহে বা কিবা ছাৰপ্ৰাইজ আহে উল্টা ফালে বা প্ৰধানমন্ত্ৰী পুনৰ বাৰ প্ৰধানমন্ত্ৰীৰ আসনত বহিব এই ধৰণৰ যিখিনি ইংগিত দিয়া গৈছে এক্সিট প'লৰ ফলতে তাৰে আচলতে পোনপটীয়া প্ৰভাৱে বজাৰত দেখা গৈছে শ্বেয়াৰ মাৰ্কেটত দেখা গৈছে বুলি ক'ব পাৰে আৰু পৰামৰ্শ আপুনি দিব আপুনি যদি কিবা বিশেষ পৰামৰ্শ দিবলৈ বিচাৰে মই এটাই কথা কওঁ চাওক ইনভেষ্টমেণ্ট দিনা বস্তুটো হয় ইনভেষ্টমেণ্ট এদিনৰ দুদিনীয়া বস্তু নহয় এইটো লং টাৰ্ম হোৰাই কাৰণে সোৱ ভাগ কাৰণ ভাৰতৰ বজাৰখন অলমষ্ট এতিয়া অভাৰ এক্সপেঞ্চিভ হৈ আছে আজি মষ্টলি যিমানখিনি পি এছ ইউ ষ্টকছ বা ৰেলৱে ষ্টকছ হয় মষ্টলি ৰেলী এটা কৰিছে বা আপচাইড কণ্টিনিউ কৰি আছে আদানী ছেগমেণ্টৰ শ্বেয়াৰ বিলাক অলৰেডি ফ্ৰাইডে ইণ্ডিকেট কৰিছিলে যে কিবা এটা হব পাৰে বুলি আদানী শ্বেয়াৰ মষ্টলি আদানী গ্ৰুপৰ শ্বেয়াৰ বিলাক অলমষ্ট কনচিষ্টেণ্টলি গৈ আছে যেনে আদানী পাৱাৰ যদি আমি চাওক পোন্ধৰ পাৰ্চেণ্ট শতাংশ বৃদ্ধি পাইছে কিছুমান ছেগমেণ্টত মেবি মমেণ্টাম থাকিব পাৰে কিন্তু তথাপিও মই কওঁ যে কালি ৰিজাল্টটো যদি ৰৈ লৈ পেলাই আহ যদি কোনোবাই ইনভেষ্ট কৰিব বিচাৰে লং টাৰ্ম হোৱাজনৰ কাৰণে এদিন দুদিনৰ ট্ৰেডিং হিচাপে যদি নলয় তেতিয়া যদি অলপ ৰৈ চাই মোৰ মোৰ কাৰণে তেতিয়া বেছি বেটাৰ হব কাৰণ ৰিৱাৰ্ডতকে মেনেজ কৰাও বহুত দৰকাৰ আৰু পজিটিভিজিম থাকিব ভাৰতৰ বজাৰ কাৰণ যদি আমি এক্সিট পল চাইছো তাতকে যে অলপ কমো আহে কাৰণ এখন ষ্টেবল গভৰ্ণমেণ্ট পাম আৰু যিখিনি আমাৰ কেপিটেল এক্সপেণ্ডিচাৰ যোনটো যোনটো গ্ৰোথ হৈ আছে আমি এতিয়া এঘাৰ লাখ বাৰ লাখ কোটি টকা এবাৰ যোনটো আৰ ইয়াৰ পৰা দুই লাখ কোটি টকা এক্সট্ৰা আমি পোৱাৰ কাৰণে বাজেটখন অলপ বেটাৰে হৈ আছে তো কেপিটেল এক্সপেণ্ডিচাৰ পুষ্টখিনি থাকিব মেনুফেকচাৰিং চেক্টৰৰ পৰা বা কিয় এই উ বা কি চাইছে সঁচাকৈ জলবন্দী মহানগৰ মহানগৰবাসীৰ এতিয়া নৰক যন্ত্ৰণা চাৰিওফালে পানী মাত্ৰ এটা বৰষুণৰ প্ৰয়োজন গুৱাহাটীখনৰ বাবে বা গুৱাহাটী মহানগৰীৰ বাবে এটা বৰষুণতে বিভিন্ন পথ উপ পথ মূল পথ সকলো এতিয়া প্লাৱিত হৈ পৰে পুনৰ এটা বৰষুণত উটি ভাগি গৈছে স্মাৰ্ট মহানগৰীৰ আভিজাত এইবোৰ যি দৃশ্য আজি পুৱাৰ ভাগৰ দৃশ্য লেহেমীয়া গতিত চলিছে নলা নিৰ্মাণ কাৰ্য নলা নিষ্কাশনৰ কাম হোৱা নাই আৰু এই নলা নিষ্কাশনৰ অভাৱত বা ক'ৰবাত আধাতে কাম সামৰিছে এইবোৰ কাৰণ এই ধৰণে বাৰিষা সময়ছোৱাত বা এই বৰষুণৰ সময়ছোৱাত মহানগৰবাসীৰ এই জীয়াটো ভুগিবলগীয়া এটা পৰিস্থিতি এফালে বৰষুণৰ বাবে অপেক্ষা কৰি থাকে গুৱাহাটী মহানগৰবাসীয়ে কিয়নো উত্তাপ ইমান সৰ্বকালৰ অভিলেখ ইতিমধ্যে গুৱাহাটীত ভংগ হৈছে গৰমে গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি এজাক বৰষুণ বিচাৰে এজাক বৰষুণৰ আশাত সপোন যেন বৰষুণৰ কথা ভাবিও কিন্তু দুঃচিন্তা নাটৰে মহানগৰীৰ বাসিন্দাৰ কিয়নো সেই এজাক সপোন যেন বৰষুণেই আচলতে এই ধৰণৰ এখন নৰক যন্ত্ৰণা এখন ছবি ভোগায় মহানগৰীৰ বাসিন্দাক আপোন আমি আমি যি দৃশ্য আপোনালোকক দেখুৱাইছো আপুনি চাওক কি ধৰণে তাত একো এসোখন বাহন ক'ত নলা আছে ক'ত সেয়া পদপথ ক'ত মূল পথ তাত যেন একোৱে চিনমুকাম নাই সকলোখন নদী সদৃঢ় হৈ পৰিছে মহানগৰীত সৃষ্টি হৈছে কৃত্ৰিম বানপানী লোক নিৰ্মাণ বিভাগ তথা জি এম ডি এৰ হেমাহীৰ ফলতে জীয়াটো ভুগিবলগীয়া হৈছে এতিয়া মহানগৰবাসীয়ে মহানগৰীৰ প্ৰায় প্ৰতিটো স্থানতে এথোঁ পৰ্যন্ত পানী হাতীগাঁৱৰ কথাই কওক বেলতলা কওক জয়ানগৰ কওক চানমাৰী কওক অনিল নগৰ নবীন নগৰৰ কথা কওক বা আন আন ভিতৰুৱা গলি পথ উপপথৰ কথা কওক কেইবাটাও স্থানত ভয়ংকৰ কৃত্ৰিম বানপানী নলাৰ পৰা পানী বাগৰি আহিছে তাত খোজকাঢ়িব নোৱাৰা অৱস্থা তাত হয়তো কোনোবাই ৰিক্সাৰে পাৰ হৈছে কোনোবাই হয়তো অ'টোৰে পাৰ হৈছে স্কুল কলেজলৈ যোৱা সময়ছোৱাখিনিতে এই ধৰণে এজাক যি বৰষুণ আহিল তাৰ পিছতে এইটোৰ অৱস্থা মাত্ৰ দহ পোন্ধৰ মিনিটৰ এজাক ভাল বৰষুণেই গুৱাহাটীখনৰ এনেকুৱা এটা স্বৰূপ কৰি দিয়ে ভয়ংকৰ কৃত্ৰিম বান্ধ বৰষুণৰ পানীৰে বাট পথ প্লাভিত হৈ পৰা জলবন্দী হৈ পৰিছে মহানগৰবাসী জলমগ্ন বাট পথত বাহন চলাচলৰ লগতে ভয়ংকৰ সমস্যাৰ সন্মুখীন হৈছে পথচাৰীসকল বিশেষকৈ কিয়নো ক'ব বা থাকে মৰণ ফান্দ এফালে একাঠু পৰ্যন্ত পানী খোজকাঢ়ি সেই পানী ফালি আগবাঢ়িবলগীয়া হৈছে আনফালে নলা নিৰ্মাণ কাৰ্যত উন্মুক্ত গাঁত আছে গাঁতত যদি কোনোবা পৰে সেই ধৰণৰ আশংকা পানীৰ তলত য'তে ত'তে পৰি আছে নলা নিৰ্মাণ কাৰ্যত ব্যৱহৃত ৰদ গজাল শিলৰ লগতে কাঠৰ টুকুৰা ক'ত বা কি থাকে প্ৰত্যেকটো খোজ যেন চাই চিতি দিব লাগে সেই পানীৰ মাজত কৃত্ৰিম বানৰ মাজতে যিকোনো মুহূৰ্তত ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ আশংকাত ভুগিছে মহানগৰবাসী বিশেষকৈ এই ৰাতিপুৱাৰ সময়ছোৱাত যদি কেতিয়াবা বৰষুণ আহে আৰু নিশাৰ পৰা যদি বৰষুণ হয় তেতিয়া কথাই সুকীয়া হৈ পৰে মহানগৰখন চাৰিওফালে উপঙি থকা এটা অৱস্থা হৈ পৰে আৰু পুৱাৰ ভাগত বিশেষকৈ স্কুল কলেজৰ সময় অফিচ কাছাৰীৰ সময় সেইখিনি সময়ত যিখিনি সময়ত যথেষ্ট ট্ৰেফিকো থাকে যথেষ্ট জীয়াতো ভুগিবলগীয়া হয় গুৱাহাটী মহানগৰীৰ বাসিন্দাই স্মাৰ্ট চিটিৰ সকলো আভিজাত্য যেন মুহূৰ্ততে পানীত ডুব যায় এইবোৰ যি দৃশ্য দেখিছে ক'ৰবাত এতিয়া চানমাৰীৰ ভিজুৱেলছ আমি দেখুৱাইছো ক'ৰবাত উলুবাৰীৰ ভিজুৱেলছ আমি আমি দেখুৱাইছো আপোনালোকক জি এছ ৰ'দৰ ভিজুৱেলছ কৰবাত আমি হাতীগাঁও দৃশ্য আপোনালোকক দেখুৱাইছো মুঠৰ ওপৰত এজাক বৰষুণ আৰু তাৰ পিছতে চিৰাচাৰিত এখন ছবি সেই ছবিখন সলনি কেতিয়া হ'ব বছৰ বছৰ ধৰি আজি দশক ধৰি আচলতে কৃত্ৰিম বানপানীত এই ধৰণে জুৰুলা হৈ আহিছে গুৱাহাটী মহানগৰবাসী কিন্তু যেন কাৰো এনেকাংখাৰ

মূল ৰাজপথ বুলি ক'ব নোৱাৰি এক প্ৰকাৰ ক'ব পাৰি যেন এয়া এক মহাসাগৰত পৰিণত হৈছে গুৱাহাটী মহানগৰীৰ পথ উপপথ আৰু এই পথ উপপথত গুৱাহাটী মহানগৰীত যদি চোৱা হয় হাতীগাঁৱত হাতীগাঁৱৰ মূল পথৰ দৃশ্যাংশ এয়া নতুন নহয় ইয়াৰ পূৰ্বেও এনেকুৱা হৈছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ ইয়াত আগতো আহিছে আপোনালোকে একেই পানী ৰাস্তা মেৰামেতি হৈছে কিন্তু এই পথত কিন্তু পানী দীৰ্ঘদিনীয়া এইটো চাওক এজাক বৰষুণ দিলে হাতীগাঁৱৰ পৰা চাৰিআলিৰ পৰা হাইস্কুলক লৈকে পানীটো যিমান মেৰামতি কৰাৰ পিছতো পানীটো হৈ আছে এজাক বৰষুণ দিছে আজি আগে পিছে এনেকুৱা এককালক লৈকেও পানী হৈছে এতিয়ালৈকে পানীৰ সমস্যাটো সমাধান হোৱা নাই স্কুলৰ কণ কণ ল'ৰা ছোৱালী এইমাত্ৰ মই আহোঁতে লাভ পাইছিলোঁ কৈছে অসুবিধা কৰি যাই আছে মা বাপেকে লৈ গৈ আছে তেওঁলোকৰ অলপ চিন্তা চৰ্চা কৰিব লাগে আমাক চৰকাৰে এইটো যাতে পানীটোত সমস্যা সমাধান কৰিব দিম দিব লাগে আপুনি মই এতিয়া যি স্থানত উপস্থিত আছো ফুটপাথ আৰু কৰিছিলে আৰু তেখেতসকলে কেইদিনমানৰ মেৰামেতি বা যিখিনি ডাঙৰ কৰা হয় তেতিয়া পানীৰ সমস্যা হ্ৰাস হব ইয়াত বহু লাখ বহু কোটি টকা খৰচ কৰিলে কিন্তু সমস্যা নহল সমাধান নহ'ল চাওক এইটো সমাধান কেনেকে হব ফুটপাথৰ মাজে তলত যিটো তলত আপোনাৰ ই চিমেণ্টৰ বস্তাই দি যিটো বান্ধটো দিছিল সেইটো বৰ্তমান আছে বৰ্তমান আছে পানীটো ওলাই যাব পৰা নাই ওলাই যাব পৰা নাই আমাৰ গেটৰ আগতে আছে সিদিনা ওলাইছে আমি কোৱাৰ পিছত ওলাই দিছে সেনেকুৱা সমস্যাটো হৈয়ে আছে বুজি পাইছো বেলেগ একো নাই কি হাতীগাঁৱৰ পানী এজাক বৰষুণ দিলেই পানীৰ সমস্যা এইটোতো হ'বই আৰু যিটো কাম চাম নকৰিতো এনেকুৱা হ'বই না নলা চলা চাফা নকৰে ভালদৰে কলেও এসপ্তাহবোৰ ড্ৰেইনৰ সন্মুখত থৈ দেখিলে শুকাই আৰু বজাই হয় সেয়াই আৰু বেলেগ আৰু একো নাই কিমান পানী হৈছে গোটেই পথটোত পানী আমাৰ এইবিলাক চহৰ সন্মুখৰ পৰা নাই ইমান নিশ্চয় এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ যে আচলতে এইসমূহ পথত কিছুদিন পূৰ্বে ইয়াত মেৰামেতি হৈছিলে ড্ৰেইনসমূহ বহল কৰা হৈছিলে আৰু সেই ড্ৰেইনসমূহ নতুনকৈ নিৰ্মাণ কৰি লাখ লাখ টকা ব্যয় কৰিছিলে চৰকাৰ প্ৰশাসনে কিন্তু এইসমূহ মেৰামেতি সম্পন্ন হ'ল যদিও বা আজি কিন্তু পানী পূৰ্বৰ যি ধৰণৰ একেই পানী দেখিব পোৱা গৈছে গতিকে এই ক্ষেত্ৰত এতিয়া প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰে আচলতে এয়া বিজ্ঞানসন্মত পৰিকল্পিতভাৱে সেইসমূহ নিৰ্মাণ কৰা হৈছিলে নে অইন কিবা এই বিষয়ত কিন্তু বহুখিনি প্ৰশ্ন ৰৈ গৈছে পানী ইয়াত আগতো আপুনি দেখিছে পানী কমিছে নে বাঢ়িছে আগতকৈ পানী কয় এই নতুনকৈ যি মেৰামেতি ব্যৱস্থা হ'ল তাৰ ফলত পানী বাঢ়িছে দাদা পানী কমা নাই কিন্তু কি কৰিব চৰকাৰে পানী কমাবই পৰা নাই এতিয়া নালা নৰ্দমাটো বনাই আছে চৰকাৰে যি কৰি আছে ভালে কৰি আছে কিন্তু বৰ্তমান পানীটো কমাব পৰা নাই কিয় বা পানীটোতো আমাৰ হাতীগাঁও সিজুবাৰীততো আৰু বেছি পানী সেইটোতো ডাইৰেক্ট সাগৰ এটা বিহাৰী বস্তিত তাত মানুহ অহা যোৱা কৰিব পৰা নাই অহা যোৱা বন্ধ পূৰা বন্ধেলী বন্ধ মোৰ স্কুটি বন্ধ হৈ গৈছে এই মাত্ৰ পূৰা কিবা কিবি কৰিলে ইচ্ছা দি ল'ব চৰকাৰে কৈ আহিছে যে আমি বানপানী ৰোধ কৰিম কৰাৰ পিছত আৰু বেছিহে বানপানী হৈছে কি হ'বা সেই আজি ৰিচেণ্টলি তাৰমানে নালা চাফা কৰিছে তাৰপিছত আৰু বেছিহে বানপানী হৈছে ইমান বানপানী হোৱা নাছিলে এইটো ৰাস্তাত মাজতে বন্ধ হৈ গৈছিলে পানী কিন্তু এতিয়া আকৌ পানী বহুত বাঢ়িছে আমি ৰাইজে বেছি মানে হেৰি হ'ব লাগিব জাবৰ চাবৰ গিলাই ৰাস্তাৰ ৰাস্তাৰ দোকানবোৰ সেইবোৰ দোকান চোকানী এইবোৰ মানে অলপ কৈ দিব লাগিব যে জাবৰবোৰ নেপেলায় আৰু প্ৰশ্ন হয়তো তাতেই যে কত ভুলটো হৈছে বিজ্ঞানসন্মত নলা নৰ্দমাবোৰ নিৰ্মাণ কৰা হৈছে বিজ্ঞানেই নহয় আৰু সেয়া এই এজাক বৰষুণে প্ৰমাণিত কৰি তুলিছে যে নলা নিৰ্মাণ ঠিকে কৰিছে কিন্তু বিজ্ঞানসন্মত নোহোৱাৰ বাবে এই যৰ পানী ত'তে আছে ক'লা পানী ঘোলা পানীৰে গোটেইখন একাকাৰ সাগৰ সদৃশ পৰিৱেশ হৈ পৰিছে কৃত্ৰিম পান পানীত একেধৰণে চানমাৰীটো একে অৱস্থা চানমাৰীটো পানী পানী ফালি আগবাঢ়িবলগীয়া হৈছে বিৰিঞ্চিৰ এক প্ৰতিবেদন আগবঢ়াম আমাৰ সতীৰ্থ বিৰিঞ্চি ডেকাই দেখিছে পৰিৱেশ কথা পাতিছে বিভিন্নজনৰ সৈতে সমস্যা কত সমাধান কেনেকৈ নিশাৰে পৰা এজাক মুকুলধাৰ বৰষুণ আৰু মহানগৰীৰ আভিজাত্য যেন এজাক বৰষুণেই মহানগৰীৰ সেই আভিজাত্যক যেন প্ৰতিদিনেই আচলতে সেই উপলঙা কৰি যায় সেই বৰষুণজাকে মহানগৰীৰ যি আভিজাত্য বুলি আমি কওঁ আৰু দেখা পোৱা গৈছে যে এই মুহূৰ্তত এয়া চান্দমাৰীৰ যি মূল পথ সেই মূল পথৰ এয়া দুৰৱস্থা এজাক বৰষুণ দিলে চান্দমাৰীৰ এই অঞ্চলটো এনেধৰণৰ এটা অৱস্থা হয় যেন এখন সাগৰ সদৃশ এটা পৰিৱেশ হয় বৰষুণ যিহেতু পুৱাৰ নিশাৰে পৰা ৰাতিপুৱালৈকে নেৰানেপেৰাকৈ দি আছিল আৰু ইয়াৰ যিসমূহ আচলতে পথ উপ পথ আছে মূল পথৰ লগত সংলগ্ন সেই পথসমূহৰ দি যিসমূহ পানী সেই পানীখিনি অহাৰ পাছত এনেধৰণৰ কৃত্ৰিম বানৰ সৃষ্টি হয় আৰু যাৰ ফলত এইসকল জনসাধাৰণৰ সেই যিসকল দুচকীয়া মাহালৈয়ে হওক বা যিসকল লোক আচলতে খোজকাঢ়ি সকলোৰে বাবে এটা যথেষ্ট সমস্যাৰ সৃষ্টি হয় দেখা পোৱা গৈছে যে যিহেতু কাৰ্যালয়লৈ অহাৰ যিহেতু যিখিনি সময় সেই সময়খিনি আচলতে আজি পুৱাৰ ভাগৰ পৰা এই ধৰণৰ এটা যে কৃত্ৰিম বানৰ বাবে বহুলোক এই পথৰে আচলতে অহা যোৱা কৰিব পৰা নাই এয়া এই মুহূৰ্তত দেখিছে যে কেনেদৰে কৃত্ৰিম বান আচলতে ফালেই মহানাগ মহানাগৰিকসকলে আচলতে এইদৰে অহা যোৱা কৰিব লগা এটা পৰিৱেশ সৃষ্টি হৈছে যিসময়ত আমি কওঁ যে স্মাৰ্ট চিটিৰ কথা কওঁ গুৱাহাটী পৌৰ নিগমে যিধৰণে কৃত্ৰিম মাহ ৰোধ কৰাৰ ক্ষেত্ৰত প্ৰত্যেকবাৰে যে আচলতে তেওঁলোকে বিভিন্ন ধৰণৰ আচলতে কথা কয় যে আমি কৃত্ৰিম মাহ ৰোধৰ ক্ষেত্ৰত বিভিন্ন এলানি তেওঁলোকে কাৰ্যসূচী লোৱাৰ কথা কয় সেই এলানি কাৰ্যসূচীত তেওঁলোকে বিভিন্ন সেই কাৰ্যসূচীসমূহ শুভাৰম্ভ কৰে কিন্তু মূৰকত গৈ কি হয় যে এজাক বৰষুণ দিলে সেই কাৰ্যসূচীও কোনো ধৰণৰ সেয়া সেয়া কাৰ্যকৰী নহয় আৰু যাৰ ফলত এজাক বৰষুণৰ ফলত আজি চাওক চান্দমাৰীৰ মূল পথত এই ধৰণৰ এটা অৱস্থা এয়াই হৈছে গুৱাহাটী স্মাৰ্ট চিটিৰ নমুনা দেখা পোৱা গৈছে কেৱল যে চান্দমাৰীতে হৈছে এনে নহয় ৰাজগড় কওক আপুনি অনিল নগৰ কওক নবীন নগৰ কওক আপুনি ৰুক্মিণী গাঁও কওক মহানগৰী এনেকুৱা এটা পথ নাই য'ত আজি এই নিশাৰ পৰা হোৱা সেই বৰষুণ জাকত কৃত্ৰিমমান হোৱা নাই দেখা পোৱা গৈছে এই মুহূৰ্তত এটা দৃশ্য দেখাম যে ইয়াত এই ধৰণৰ পাইপসমূহ আচলতে থৈ দিয়া হৈছে ক'ৰবাত যদি গেছৰ কাৰণে সেইসমূহ ৰাস্তা পথ সান্দি পেলাই সেইসমূহ তাত পোতা হৈছে কাৰোবাৰ কাৰণে আচলতে ক'ৰবাত ক'ৰবাত হয়তো পানী যোগানৰ বাবে আচলতে সেইসমূহ পাইপ ইয়াত পোতা হৈছে দেখা পোৱা গৈছে মহানগৰীত বাৰ মাহেই আচলতে বিভিন্ন বিভাগে আচলতে এনেধৰণৰ পাইপ পৰি থাকে কিন্তু দেখা পোৱা ৰাস্তাসমূহ খান্দি পেলোৱা হয় কিন্তু কৃত্ৰিম বা ৰোধ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ কিন্তু আজিলৈকে দীৰ্ঘম্যাদী পদক্ষেপ লোৱা নেদেখিলোঁ দেখা পোৱা গৈছে যে খৰালি খৰালি সময়ত যিখিনি হাতত ব্যৱস্থা ল'ব লাগে সেইসমূহ খৰালিত নলয় বাৰিষালৈ আচলতে ৰৈ থাকে আৰু যাৰ ফলত এনেধৰণে এজাক বৰষুণ হ'লেই এই ধৰণৰ কৃত্ৰিম বানত পক বকাব লগা হয় মহানগৰৰ জনসাধাৰণ গতিকে এই মুহূৰ্তত চাওক যে এই পথটোৰে যিধৰণে দুচকীয়া বাহনলৈ হওক বা যিসকল লোক আহি আছে কেনেধৰণৰ এটা সমস্যাৰ সন্মুখীন হৈছে কৃত্ৰিমমান প্ৰত্যেক বছৰে আচলতে কৃত্ৰিমমান যেতিয়া হয় তেতিয়া ইয়াত যিগৰাকী দায়িত্বপ্ৰাপ্ত মন্ত্ৰী বা যিগৰাকী মেয়ৰ বা যিসকল কৰ্মচাৰী সকলোৱে কয় যে আচলতে কৃত্ৰিমমান ৰোধ কৰাৰ ক্ষেত্ৰত কি কি পদক্ষেপ লৈছে সকলোখিনি আচলতে কৈ দিয়া হয় তেওঁলোকে কৈ দিয়ে যে এই ধৰণৰ আমি ব্যৱস্থা হাতত লৈছোঁ কিন্তু মূৰকত গৈ এজাক বৰষুণ দিলেই মহানগৰীত এনেধৰণে কৃত্ৰিমমানত মহানগৰবাসী আচলক পকাব লগা হয় গতিকে দেখা পোৱা গৈছে ইয়াৰ চানমাৰী অঞ্চল যিসমূহ ইয়াত আচলতে মূল যিসমূহ উপ পথ আছে সেই উপপথৰ পৰা পানীসমূহ আচলতে বাগৰি আহি ইয়াত কৃত্ৰিমমানৰ সৃষ্টি হৈছে আৰু এতিয়া যেন পানী টোপঙি আছে গুৱাহাটী মহানগৰখন নিশা অহা এজাক বৰষুণ পুৱাৰ ভাগৰ বৰষুণ আৰু তাৰপিছত ক'তো আচলতে ওলাব নোৱাৰা এটা অৱস্থা ভয়ানক অৱস্থা গুৱাহাটীত ইফালে এজাক বৰষুণ আৰু এজাক বৰষুণতে বুৰ গ'ল সোণাপুৰৰ পাটৰ কুচিৰ ৰাষ্ট্ৰীয় ঘাইপথ এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ চাওক এতিয়া পাহাৰৰ পৰা নমা মাটি পানী ঘোলা পানী ৰঙা পানীয়ে নাজিৰাখা টলগেটৰ পৰা প্ৰায় এক কিলোমিটাৰ ব্যৱধানত হোৱা পথৰ বাবে দূৰাৱস্থাৰ এয়া দৃশ্য যাৰ ফলত ক্ষোভিত হৈ পৰিছে সাধাৰণ জনতা ধাৰাসাৰ বৰষুণে পাহাৰৰ মাটিত সহায় আনিছে সমীপৰ নলাসমূহ পূৰাই পেলাইছে ভৰাই দিছে যাৰ ফলত এতিয়া ৰাষ্ট্ৰীয় ঘাইপথত একাঠো পৰ্যন্ত পানী হৈছে জলমগ্ন ঘাইপথ বাহন চলাচলৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈছে চালকসকল আৰু যদি উজনিলৈ যোৱাৰ কথা যদি কওঁ এই এই চোৱা গুৰুত্বপূৰ্ণ পথহে চোৱা ইয়াত এই ধৰণে পানী পাহাৰৰ পৰা নামি অহা পানী খালী বাগৰিছে পানি এফালে গোটাই যাতায়াত ব্যবস্থা যথেষ্ট তার ব্যাঘাত জন্মাইছে কব লাগিব যে কারণ এই পথ আপনি একাধু পানি এই চৰকাৰখনে মানে উন্নতিৰ মানে এয়া হৈছে ফোপোলা এটা স্বৰূপ কৰ বৃদ্ধি মূল্য বৃদ্ধি আপোনালোকে বঢ়াই গৈ আছে আজি আপোনাৰ টুলগেটত আপোনাৰ আপোনাৰ থ্ৰী পইণ্ট কিবা কি সংখ্যা কিবা এটা তেওঁলোকে কৰ আপোনাৰ বৃদ্ধি কৰিছে কিন্তু এই আপোনাৰ যোনটো আপোনাৰ পথ এই পথটো আপোনাৰ একাঠো পানী কিন্তু সাধাৰণ ৰাইজক তেওঁলোকে সুবিধা একো প্ৰদান কৰিব পৰা নাই টুলগেট কৰ্তৃপক্ষই বা চৰকাৰ পক্ষই হয় পাহাৰৰ পৰা পানী ঢল নুমি আহিছে এই অবৈধ মাটিখনন চলি আছিল আগৰ পৰাই এই মাটি

প্ৰায় এক কিলোমিটাৰ ব্যৱধানত মই বৰ্তমান উপস্থিত আছোঁ আৰু আজিৰে পৰা যি নাজিৰাঘাট টলগেটত বা দেশৰ সমূহ টলগেটত টলক বৃদ্ধি কৰা হৈছে তেনেক্ষেত্ৰত এই ৰাজপথৰ পৰিৱেশ দেখুৱাই আছোঁ এয়া হ'ল ৰাষ্ট্ৰীয় ঘাইপথ সোণাপুৰ নাজিৰাঘাট টলগেটৰ পৰা ব্যৱধান এক কিলোমিটাৰ আৰু এই এক কিলোমিটাৰ ব্যৱধানৰ ভিতৰত আচলতে এনেধৰণৰ পৰিৱেশ দেখা গৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ উল্লেখ কৰিব লাগিব আজিৰে পৰা পুনৰ কৈছোঁ আজিৰে পৰা বৃদ্ধি কৰা হৈছে টুলকৰ তাৰ সমান্তৰালকৈ কিন্তু পথাচাৰীয়ে লাভ কৰা নাই সুচল বাট পথ তুলকৰ বৃদ্ধি হৈয়ে আছে প্ৰতি বছৰে আমি বাতৰি সম্প্ৰচাৰ কৰি আছোঁ এক এপ্ৰিলত বিগত বাই দুহেজাৰ বাইছ চনত বৃদ্ধি হৈছিলে দুহেজাৰ তেইছ চনত বৃদ্ধি হৈছিলে এক এপ্ৰিলৰ দিনাখন আৰু আজি দুহেজাৰ চৌব্বিছ চনৰ তিনি জুনৰ দিনাখন মাজনিশা বাৰ বাজিৰ পৰা বৃদ্ধি হ'ল তুলকৰ কিন্তু তুলকৰ বৃদ্ধিৰ পাছতো আচলতে আচলতে লাভ কৰিব লাগিছিল ব্যৱ সু ব্যৱস্থা পথাচাৰীয়ে ৰাষ্ট্ৰীয় ঘাইপথত বাহন চলাচলৰ ক্ষেত্ৰত তেনেক্ষেত্ৰত ৰাষ্ট্ৰীয় ঘাইপথৰ যি বিভিন্ন অংশত ভগা দুৰ্ভোগ ভুগিছে যাত্ৰীয়ে বিভিন্ন অংশত আচলতে ভাঙি আছিলে গাঁতৰ সৃষ্টি হৈছে সেই গাঁতসমূহ মেৰামতিৰ ক্ষেত্ৰত ব্যৱস্থা কৰা নাই তেনেক্ষেত্ৰত আজি সোণাপুৰৰ টলগেটৰ পৰা এক কিলোমিটাৰ ব্যৱধানত এই পৰিৱেশ আৰু গাঁতত পথ নহয় যেন নৈ আসলে এখন নৈর উপর যে বাহন চলিছে কেন ধরনের পরিবেশ এটা সৃষ্টি হয়েছে আর আসল পূর্বতে উল্লেখ করেছো যে সোনাপুর নাজিরাঘাটের মাত্র এক কিলোমিটার ব্যবধানের ভিতর এই দৃশ্য আমি দেখাইছো আর নিশ্চয়ক উল্লেখ করবো একাঠু পর্যন্ত পানি হয়েছে আর যে পথর এসুয়া আসলে বাহন এই এই পথচার এঁচুয়া অংশ উখ বাবে আসলে বাসন সমুহ চলাচল করেছে কিন্তু পথৰ কাষেৰে আচলতে বাহনসমূহ যাব নোৱাৰিব কাৰণ একাঠু পৰ্যন্ত পানী হৈছে আৰু সৰু যিসমূহ লঘু যান বাহন আছে সেইসমূহ চলাচলৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু নিশ্চয়কৈ পথৰ দুৰৱস্থা আৰু কলকৰ বৃদ্ধি এক চিন্তনীয় বিষয় আৰু সেয়া যদি আমি গুৱাহাটীৰ উপৰিও আমি গুৱাহাটীৰ দাঁতিকাষৰীয়া অঞ্চলসমূহৰ যি আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ এয়া আমি দেখুৱালোঁ সোণাপুৰৰ এটা অংশ কি ধৰণে তাত কৃত্ৰিম বানপানী এতিয়া আপোনালোকক যি দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ এয়া উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বানত ডুবিছে এতিয়া উত্তৰ গুৱাহাটী পৰিকল্পিত নলাৰ অভাৱ একেধৰণৰ দৃশ্য বানৰ কবলত এতিয়া কটাশ বজাৰ মধুপুৰ ৰুদ্ৰেশ্বৰ কলবাৰী জে এন আৰ চি ৰোডকে ধৰি বৃহৎ এটা অঞ্চল চাওক কেনেকৈ পানী হৈছে ৰাজপথত নিৰ্মীয়মান গুৱাহাটী উত্তৰ গুৱাহাটী দলং সংযোগী পথে আৱদ্ধ কৰি ৰাখিছে অঞ্চলৰ পানী কিন্তু ৰাইজৰ সমস্যাৰ প্ৰতি যেন কাণ সাৰ নাই দলং নিৰ্মাণ প্ৰতিষ্ঠান এছ পি চিংলাৰ দুমাহ ধৰি জলবদ্ধ হৈ আছে কটাহ বজাৰৰ একত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথছোৱা যাৰ ফলত দৈনিক সংঘটিত হৈ আহিছে দুৰ্ঘটনাও কিন্তু কাণ সাৰ নাই কাণ সাৰ দিব কোনে সংশ্লিষ্ট কৰ্তৃপক্ষ ক'ত আছে এই প্ৰশ্ন সুধি সুধি যেন হাইৰাণ হৈ পৰিছে অঞ্চলবাসী কিয়নো এই ধৰণে কৃত্ৰিম বানপানীত তেওঁলোকে দিন অতিবাহিত কৰিবলগীয়া হৈছে কথা পাতিছিল বিভিন্নজনৰ সৈতে আমাৰ সাংবাদিক ৰন্টু বৈশ্যই এক ৰিপৰ্ট ঘাই পথ আৰু এই ঘাই পথ দিছে আৰু বিভিন্ন সময়ত এই ৰাস্তাৰে দুৰ্গম ৰাস্তাৰে যাতায়াত কৰিবলৈ আহি লোকসকল আহ আচলতে বিবেদনাৰ সন্মুখীন হয় আৰু এয়া উত্তৰ গুৱাহাটী কটা বজাৰৰ পৰা মই দেখুৱাই আছো পোনে পোনে আৰু এক বুজাব নোৱাৰা পৰিৱেশ বিশেষকৈ বছৰে আৰম্ভণি বুলিয়ে কব লাগিব আৰু ধৰা ধৰা হয়ত লক্ষি পৰিৱেশ নোৱাৰা পৰিৱেশ গোটেই হেৰি কৰি পেলাই এই ড্ৰেইন বিলাক দিছে ড্ৰেন বিলাকৰ ভিতৰত চব বস্তা জাপি জাপি ধৰিছে ক'ৰ পানী কত যাব নোৱাৰে এতিয়া আপোনাৰ চাওক ৰাস্তাৰ পানী আমাৰ ঘৰৰ ভিতৰত সমস্যা যায় ঘৰৰ ভিতৰতে তাৰমানে এই পানী বাহিৰৰ বাবে ধৰিছে এই সমস্যা হব লাগিলে ইয়াত মানুহ থাকে ৰাস্তাটো বন্ধ কৰিছে এই যিটো নষ্ট হেৰি নতুনকৈ বনাইছে দলংখনত তাৰমানে বিলা ভাঙি পেলাইছে ভাঙি পেলাই পেলাই এই যেতিয়া যিটো ড্ৰেম আছে ড্ৰেমটোও ভাঙি পেলাইছে নিজে ভাঙি পেলাই বন্ধ কৰি দিয়াৰ কাৰণে এতিয়া এই অৱস্থাটো হৈ আছে কি কয় নলা নৰ্দমা আছে কিন্তু পানী যোৱা নাই আচলতে নলা নৰ্দমা বিলাক মানে এটা খুব দূৰদৰ্শী চিন্তাধাৰাই বনাব লাগে নলা নৰ্দমাকেইটা বনাইছে আমাক ৰাইজক দেখুৱাব কাৰণে দুইফালে দুটা নলা নৰ্দমা হৈছে আমি দেখালে সেই নলা নৰ্দমাটো পানী ওলাই গৈ ক'ত গৈ পৰিব কোনো প্লেনিঙে নাই আচলতে এইটো কোনো নল কোনো প্লেনিং লোৱা কামবিলাক কৰাৰ কাৰণে গোটেই ৰাইজে এতিয়া ভুক্তভোগী হৈছে তাৰমানে ৰাইজৰ গোটেই সা সম্পত্তি ঘৰ দুৱাৰ আদি কৰি নিজৰ যি অলপ কোনোবা পাচলি কৈছে বা কিবা কৈছে গোটেই সম্পত্তি টোটেলি লছ হৈ গৈছে এইটো গতিকে অতি শীঘ্ৰেই ইয়াৰ পৰা পানী ওলাই যোৱাৰ ব্যৱস্থা কৰিব লাগে গতিকে আমাৰ আটাইতকৈ মানে আমাৰ মানে অসমৰ লগতে ভাৰতৰ এজন উল্লেখযোগ্য আমাৰ অসমৰ মুখ্যমন্ত্ৰী গতিকে তেখেতৰ সমষ্টিত এনেকুৱা গুৰুত্ব ৰাইজৰ সা সম্পত্তি যিবিলাক লছ ধ এটা ঘৰ দুৱাৰ বান্ধাটো ইমান সহজ কথা নহয় সকলোৰে বাবে গতিকে তেখেতে এইটো গুৰুত্ব প্ৰদান কৰি অতি সোনকালে ইয়াৰ এটা ব্যৱস্থা লব বুলি আমি আশা ৰাখিছো আৰু মই পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ জনাম এয়া এনেদৰে অতি কষ্টৰে তেওঁলোকে ঘৰৰ চিলিণ্ডাৰ আনিবলগীয়া হৈছে আৰু ইতিমধ্যে এই পথ যাতায়াতকৈ কেইবাটাও দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পাৰিছো এয়া এদিন দুদিনৰ সমস্যা নহয় বহু বছৰৰ সমস্যা আৰু এই ক্ষেত্ৰত গুৱাহাটী আই আই টি আই এটা পৰিকল্পনা প্ৰস্তুত কৰিছিল সেই অসম চৰকাৰ দাখিল কৰা বুলি জানিব পৰা গৈছে কিন্তু সেই পৰিকল্পনা এতিয়ালৈকে কাৰ্যকৰী হোৱা কৰা হোৱা দেখা নাই আৰু যাৰ বাবে এতিয়া কৃত্ৰিম মানৰ সমস্যাটো এটা ভয়ানক সমস্যা হিচাপে দেখা দিছে উত্তৰ গুৱাহাটীত